नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेल स्वागतम जानाइछो। बंधु बान्धवी एकैटा अभ्यासर बाबे मानुहर हातत टका नाथाके तारे दुटामान कथा लई आपनालोकर ऊरत उपस्थित होइछो। बंधु बान्धवी माल लक्ष्मी सम्पदर देवी बुली मना हय। जी संसारत माल लक्ष्मीर कृपा थाके सेइ संसारत केतियाउ अभाव नाथाके। किन्तु माल लक्ष्मी कृपा आहिबोलै किसुमान काम करिब नेलागे आरु जदि सेइ काम समु करे बा सेइ नियम समु मानि नचले तेनेहले संसारत अभाव आहिबोलै बेसि देरि नेलागे। गतिके जानु आहक एइ अभ्यास समुनो कि। एक नम्बरते शास्त्र अनुसरि सूर्य उदयर आगत टोपनिर परा उठाक शुभ मना हय। आमार अभिभावकसकलर मुखत এই কথা প্ৰায় শুনিবলৈ পাওঁ। আনহাতে দেৰিকৈ টোপনিৰ পৰা উঠাক অশুভ বুলি কোৱা হয়। কথা আছে যি ব্যক্তি ৰাতিপুৱা দেৰিকৈ টোপনিৰ পৰা উঠে তাৰ ওপৰত মা লক্ষ্মীৰ আশীৰ্বাদ বৰ্ষণ নকৰে। তাৰ লগতে সন্ধ্যা সময়ত সোনকালে শোৱাটো অশুভ মনা হয়। যদি সন্ধ্যাৰ লগে লগে আপোনালোকে টোপনি যায় বা গোটেই ঘৰখনেই টোপনি মাৰে তেন্তে আপোনাৰ অভাৱে লগ নেৰিব। দুই নম্বৰতে শুই উঠি বিছনাৰ পৰা নামিয়েই সেই ভূমিক প্ৰণাম কৰিব লাগে যি ভূমিত আমি ভৰি থম। সেই ধৰতী আইক প্ৰণাম কৰিব লাগে কিয়নো আমি তেওঁক ভৰিৰে স্পৰ্শ কৰিছোঁ, কিয়নো আমি উপায়হীন। আমিতো ধৰতী আইৰ ওপৰত ভৰি থবই লাগিব। গতিকে প্ৰথমে আই ধৰতীক ক্ষমা বিচাৰি তেওঁৰ ওপৰত ভৰি থৈ খোজ দিব লাগে। তিনি নম্বৰতে ঘৰৰ উত্তৰ দেৱালত লক্ষ্মীৰ ছবি দিব পাৰে বা আপোনাৰ মন্দিৰৰ উত্তৰ দেৱালত মা লক্ষ্মীৰ প্ৰতিমূৰ্তি লগাই দিব পাৰে। বাস্তুৰ মতে ই আপোনাৰ বাবে অত্যন্ত শুভ। ইয়াৰ ফলত আপোনাৰ আৰ্থিক সংকট নিমিষতেই নাইকিয়া হ'ব।